অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ বিএড এডমিশ্যনৰ বিষয়ে। অতিকৈ ভাল খবৰ, গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা বিএড এডমিশ্যনৰ বাবে নটিফিকেশ্যন মুকলি কৰা হৈছে। এইটো আপুনি অনলাইন যোগে এপ্লাই কৰিব লাগিব। চাওক, গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা 2020 আৰু 2021 বৰ্ষৰ বাবে বিএড কোর্স কৰিবলৈ ইয়াৰ অফিচিয়েল নটিফিকেশ্যন মুকলি কৰা হৈছে। বিএড কোর্সটো কৰিবলৈ আপুনি এটা এন্ট্ৰেন্স টেষ্ট দিব লাগিব। সেই টেষ্টটোৰ নাম হৈছে গুৱাহাটী ইউনিভাৰ্চিটি বিএড কমন এন্ট্ৰেন্স টেষ্ট, আৰু ইয়াৰ কোর্সটোৰ নাম হৈছে বিএড প্ৰগ্ৰাম ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি। এক্সামটো হ'ব কমন এন্ট্ৰেন্স টেষ্ট। এই এন্ট্ৰেন্স টেষ্টটো অনুষ্ঠিত হ'ব 15 নৱেম্বৰ তাৰিখে। ইয়াৰ কাৰণে কি কোৱালিফিকেশ্যন লাগিব চাওক। আপুনি 50% মাৰ্কছ লৈ বিএ, বিএছচি, বিকম নাইবা এমএ, এমএছচি, এমকম কৰা হ'ব লাগিব, আৰু এছচি, এছটি, অবিচি আৰু পিডব্লিউডি হ'লে 45% মাৰ্কছ হ'লে পাৰিব। ইয়াতে চাওক এই এন্ট্ৰেন্স টেষ্টটো কেনেকুৱা হ'ব। কুৱেশ্যন টোটেল মাৰ্কছ থাকিব 100 মাৰ্কছৰ, আৰু সময় থাকিব 2 ঘণ্টা 30 মিনিট। এইটো আপোনাৰ মাল্টিপল চইচ কুৱেশ্যন টাইপ থাকিব, ইয়াতে অপশ্যনেল হ'ব, আপুনি ছিলেক্ট কৰিব লাগিব। আৰু টেষ্ট হ'ব OMR বেষ্ট টেষ্ট, ইংলিছত হ'ব। ইয়াৰে এক্সামৰ চেণ্টাৰসমূহ অনুষ্ঠিত হ'ব, ইয়াতে দিয়া হৈছে চাওক গুৱাহাটী, নগাঁও, নলবাৰী, বৰপেটা, পাঠশালা, ধুবুৰী, ৰঙিয়া, মৰিগাঁও, নৰ্থ লখিমপুৰ, বিশ্বনাথ চাৰিআলি, মংগলদৈ, গোৱালপাৰা, তেজপুৰ, যোৰহাট আৰু বিলাসীপাৰাত। কেনেকৈ এই এক্সামটোৰ কাৰণে এপ্লাই কৰিব চাওক। আপুনি প্ৰথমে ইম্পৰ্টেণ্ট ৱেব লিংক ছেকশ্যনত যাব, ইয়াৰ পিছত অনলাইন এপ্লিকেশ্যন লিংকত ক্লিক কৰিব। ইয়াৰ পাছত আপোনাৰ পাৰ্চনেল আৰু এডুকেশ্যনেল ডিটেইলছখিনি টাইপ কৰিব, লগতে আপলোড কৰিব আপোনাৰ ডকুমেণ্টছ। ইয়াৰ পিছত ছাবমিট বাটনটো ক্লিক কৰিব, এনেকৈ আপুনি এপ্লাই কৰিব পাৰিব। ইয়াৰে অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব 15 অক্টোবৰৰ পৰা, মানে আজিৰে পৰা, আৰু ইয়াৰ লাষ্ট ডেট হৈছে 25 অক্টোবৰলৈ। আৰু এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 6 নৱেম্বৰৰ পৰা 10 নৱেম্বৰৰ ভিতৰত। বিএড কমন এন্ট্ৰেন্স টেষ্টটো অনুষ্ঠিত হ'ব 15 নৱেম্বৰত, আৰু ইয়াৰে মেৰিট লিষ্ট অৰ্থাৎ ছিলেক্টেড যিবোৰ ল'ৰা ছোৱালী হয় তাৰ লিষ্টখন তৈয়াৰ হ'ব 20 নৱেম্বৰত। ইয়াতে এটা এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব। এপ্লিকেশ্যন ফিজ 1000 প্লাছ বেংক চাৰ্জ। আপুনি অনলাইন যোগে এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব। এপ্লাই কৰিবলৈ আপুনি অনলাইন এপ্লিকেশ্যন লিংক ইয়াত গৈও এপ্লাই কৰিব পাৰিব। এপ্লাই কৰিবলৈ মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। সবিশেষ এডভাৰটাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.comত ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।